হামাসে জি ভয়ঙ্কর হারত ইসরায়েলর উপর আক্রমণ চলালে কিন্তু জানেনে যে এই পরিকল্পনা কিমান দিনিয়া আসিলে দুবছর দুটা বছর তলে তলে হামাসে অভিসন্ধি ইসরায়েলর বিরুদ্ধে রচনা করে থাকে আর ইসরায়েলে গমকেই নাপালে তলকিবই নোৱাৰিলে আর হঠাৎ শনিবারে পুয়ার ভাগতে যে একটা ভয়ঙ্কর বিভীষিকার ইসরায়েল সম্মুখীন হল তার পিছর এই প্রায় 100 ঘণ্টা ইতিমধ্যে পার হয়ে গেছে যুদ্ধ চলিছে হামাসর উপর গাজা স্ট্রিপত ইসরায়েলে প্রত্যাক্রমণ করে হামাসক মাটির সঙ্গে মিলাই দিবল এটা যেন এক প্রকার ফর্ম হয়েছে ইমান সফল প্রথম অবস্থা হল কেন নমস্কার স্বাগতম জানাইছি বিশেষ খবরটো আপোনালোকৰ বাবে লৈ আহিছো আসলতে বিভিন্ন সূত্রৰ পৰা বা বিভিন্ন ধৰণৰে যিখিনি কথা এতিয়া পোহৰলৈ আহিছে সেয়া হৈছে যে দুটা বছৰ হয় পুনৰ কৈছো দুবছৰ হামাসে অভিসন্ধি ৰচনা কৰি থাকিল ষড়যন্ত্ৰ ৰচনা কৰি থাকিল ইজৰাইলৰ বিৰুদ্ধে আৰু ইজৰাইলে গমকেই নাপালে এই দুবছৰত কি কি ষ্ট্ৰেটেজি তৈয়াৰ কৰিছিল হামাসে হামাসৰ যি সংগঠনটোৰ যিসমূহ সদস্য তেওঁলোকক কেনেকৈ ট্ৰেইন কৰা হৈছিলে কি ট্ৰেইনিং দিয়া হৈছিলে আৰু ক'ত ট্ৰেইনিং দিয়া হৈছিলে কাৰণ কিয় জানেনে যি গাজা ষ্ট্ৰিপত য'ত হামাসৰ নিয়ন্ত্ৰণ আছে যি গাজা ষ্ট্ৰিপত হামাসৰ এই সংগঠন চলাই থকা এইসমূহ যি কৰ্মী বা হামাসে যাক যোদ্ধা বুলি কয় এই মিলিটেণ্ট অৰ্গেনাইজেশ্যনটোৰ সদস্যসমূহক তাত মাটিৰ ওপৰত অৰ্থাৎ এনেকৈ সাধাৰণভাৱে প্ৰশিক্ষণ দিয়াটো ইজৰাইলৰ নজৰত ৰাখি প্ৰশিক্ষণ দিয়াটো এক প্ৰকাৰৰ সম্ভৱ সেইটো এক প্ৰকাৰ কৈ দিব পাৰি কিয়নো ইজৰাইলে গাজা ষ্ট্ৰিপৰ ওপৰত কঠোৰ এটা দৃষ্টি ৰাখি আহিছে সেয়া কোনো নতুন কথা নহয় কিন্তু এই গোটেইখিনিৰ আৰে আৰেই ক'ৰবাত নহয় ক'ৰবাত দুটা বছৰ ধৰি চল চাতুৰিৰে হামাসে নিজৰ প্ৰস্তুতি চলাই থাকিল প্লেনিং কৰি থাকিল পৰিকল্পনা কৰি থাকিল আৰু ইজৰাইলৰ গোটেই নিৰাপত্তা ব্যৱস্থাই কওক বা ইণ্টেলিজেঞ্চে কওক এটা সময়ত গৈ সম্পূৰ্ণৰূপে ব্যৰ্থ কৰি পেলালে ইজৰাইলৰ যে ক'ৰবাত চোৰাংচোৱা যে ইজৰাইলে আগতীয়াকৈ ইয়াৰ পূৰ্বানুমান কৰিবলৈ যে ব্যৰ্থ হৈছে যে এই ধৰণৰ বিভীষিকা এটাৰ সৃষ্টি কৰিব হামাসে সেইখিনি কথা ইতিমধ্যে গোটেই বিশ্বজুৰি আলোচিত হৈছে কিয়নো ইজৰাইল এনেকুৱা এখন দেশ য'ত মোছাদ আছে অৰ্থাৎ ইজৰাইলৰ যি চোৰাংচোৱা সংস্থা বা ইজৰাইলৰ যি চোৰাংচোৱা নেটৱৰ্ক সেয়া যথেষ্ট কঠোৰ যথেষ্ট কাঢ়া অভেদ্য বুলি জানি অভেদ্য বুলি আচলতে যাৰ পৰিচয় আছিল কিন্তু সেই অভেদ্য ইজৰাইলক হামাসে শনিবাৰে এক প্ৰকাৰ যি ধৰণে এক প্ৰকাৰ জোকাৰি পেলালে তাৰপিছত এতিয়া এইবোৰ প্ৰশ্ন উত্থাপন হৈছে কেইবাটাও কথা হামাসৰ প্ৰস্তুতি সম্পৰ্কে যিখিনি কথা পোহৰলৈ আহিছে সেইখিনি আপোনালোকক জনাবলৈ বিচাৰিছোঁ দুবছৰ ধৰি প্ৰবঞ্চনা কৰি থাকিল হামাসে এইখিনি সময়ছোৱাত হামাসৰ যি মিলিটাৰী প্লেন সেইখিনি কিন্তু চলি আছিলে কিন্তু ইজৰাইলক দেখুওৱা হৈছিলে যে হামাস সাজু নহয় হামাসে ইজৰাইলৰ বিৰুদ্ধে কোনো ধৰণৰ যুদ্ধত নামিবলৈ বিচৰা নাই এনেকুৱা ধৰণৰ ইম্প্ৰেশ্যন এটা ইজৰাইলক দিয়া হৈছিলে আৰু এবাৰ নহয় দুবাৰ নহয় প্ৰায় দুটা বছৰত বহু এই দীঘলীয়া সময়ছোৱা দুটা বছৰ কোনো কম সময় নহয় য'ত হামাসৰ দৰে এটা সংগঠনে য'ত ইজৰাইলৰ বিৰুদ্ধে অহৰহ যুঁজি থাকে তেনেকুৱা সময়ছোৱা দুটা বছৰৰ সম্পূৰ্ণৰূপে মিলিটাৰী প্লেনবোৰ ইজৰাইলৰ বিৰুদ্ধে এক প্ৰকাৰ বন্ধ কৰি ৰাখিছিল হামাসে আৰু যদিও বা কৰিছিলে সেয়া খুব কম পৰ্যায়ৰ আছিল মুঠৰ ওপৰত ইজৰাইলক এই ধৰণৰ এটা ইম্প্ৰেশ্যন দিয়া হৈছিলে যে হামাসে যুদ্ধ নিবিচাৰে যুদ্ধ কৰিবলৈ বিচৰা নাই ইজৰাইলৰ ওপৰত কোনো ধৰণৰ আক্ৰমণ কৰিবলৈকেই বিচৰা নাই শনিবাৰৰ দিনটো 1973 চনৰ পিছত ইজৰাইলৰ বাবে আটাইতকৈ ভয়াৱহ দিন হিচাপে বিবেচিত হৈছে ইজৰাইলে কৈছে যে ইজৰাইলৰ 9/11 ইয়া দিছ ইজ ইজৰাইলছ 9/11 দিছ ইজ ইজৰাইলছ 9/11 এণ্ড ইজৰাইল উইল ডু এভৰিথিং য়ম কিপুৰ ৱাৰ বা য়ম কিপুৰ যুদ্ধৰ সেই চোৱা সময় যেতিয়া ইজিপ্ত এফালৰ পৰা চিৰিয়াৰ এফালৰ পৰা আহি ইজৰাইলক ঘেৰি ধৰিছিল বা আক্ৰমণ চলিছিল সেই সময়ছোৱাখিনিৰ এটা যথেষ্ট ভয়াৱহ পৰিস্থিতি এটা ইজৰাইল সন্মুখীন হৈছিল সেইখিনি হিষ্ট্ৰী সেইখিনি ইতিহাস কিন্তু তাৰপিছত হামাসৰ এই আক্ৰমণ আটাইতকৈ নৃশংস এক প্ৰকাৰ বধ্যভূমি কৰি পেলাইছিল সীমামূৰীয়া ইজৰাইলৰ বিভিন্ন ঠাই
আৰু জানেনে কেনেকৈ আহিছিল হামাসৰ যোদ্ধা? হামাসৰ যোদ্ধা কেৱল যে খোজকাঢ়ি আহিছিল তেনেকুৱা নহয়, গ্লাইডাৰ ব্যৱহাৰ কৰি আকাশ মাৰ্গেৰে আহি অৱতৰণ কৰিছিল। সেয়া বিভিন্ন ভিডিঅ'ত ইতিমধ্যে দেখা গৈছে কি ধৰণে এটা পাৰ্টি চলি থকাৰ মাজতে তাত গ্লাইডাৰ ব্যৱহাৰ কৰি হামাসৰ যোদ্ধা নামিছিল, হামাসৰ সংগঠনৰ সদস্য নামিছিল, চি ৰোড সাগৰ পথ ব্যৱহাৰ কৰিছিল। আৰু কেৱল সেয়াই নহয়, মাটিৰ তলেৰেও হামাসৰ এই সংগঠনৰ যিবোৰ মিলিটেণ্টছ সেয়া আহিছিল। বুলডোজাৰ ব্যৱহাৰ কৰি, গ্লাইডাৰ ব্যৱহাৰ কৰি, মটৰ বাইক ব্যৱহাৰ কৰি একেবাৰে এটা মুহূৰ্ততে তাত শ শ হামাসৰ মিলিটেণ্টছ আহি সোমাই পৰিছিল ইজৰাইলত। কিন্তু তাৰ পূৰ্বে এইবোৰ যে প্ৰস্তুতি চলিছিল, এই প্ৰস্তুতিবোৰ ক'ত চলিছিল? ক'ৰবাত আণ্ডাৰগ্ৰাউণ্ড চলিছিল নেকি গাজা ষ্ট্ৰীপত? কিয়নো গাজা ষ্ট্ৰীপতে হামাসৰ এইসমূহ সদস্য তাত থাকে। ইজৰাইলে হয়তো ভাবি থাকিল যে গাজাত এতিয়া হামাস এক প্ৰকাৰ ভাগৰি পৰিছে। ইজৰাইলে সম্ভৱতঃ সেই ধৰণৰ এখন পৃথিৱীত এখন স্বপ্ন জগতত থাকিল আৰু ইফালে হামাসে তলে তলে এটা একেবাৰে ছিক্ৰেটিভ মিছন এটা অব্যাহত ৰাখিলে, সম্পূৰ্ণ গোপনীয়তা অৱলম্বন কৰিলে। সম্পূৰ্ণ এই ধৰণৰ বা এই পৰ্যায়ৰ গোপনীয়তা যিবোৰ হামাসৰ মিলিটেণ্টছ সোমাই আহিছিল ইজৰাইললৈকে, ইজৰাইলৰ ফেন্সিং ভাঙি সেই ইয়াৰে অধিকাংশই নাজানিছিলে যে তেওঁলোকে কিহৰ বাবে প্ৰস্তুতি চলাই আছিলে। তেওঁলোকক যিবোৰ ট্ৰেইনিং দিয়া হৈছিল, প্ৰশিক্ষণ দিছিলে সংগঠনৰ ওপৰৰ মহলৰ পৰা, সেই ট্ৰেইনিং কিহৰ বাবে দিয়া হৈছিলে? অৰ্থাৎ এনেকুৱা এটা পৰিৱেশৰ হামাসে সৃষ্টি কৰি ৰাখিছিল যে যিসকল হামাসৰ সংগঠনৰ সদস্য পঠিয়াবলৈ, আগবঢ়াই দিবলৈ বিচাৰিছিল ইজৰাইলৰ ওপৰত আক্ৰমণ চলাবলৈ, সেই অধিকাংশই তেওঁলোক কোনো অৱগত নাছিল যে মূল প্লেনিংটো কি। আৰু এইবাবে এইখিনি হামাসে কৰিছিল, ইমান গোপনীয়তা এইবাবেই অৱলম্বন কৰিছিল যাতে কোনো ধৰণেৰে প্লেন লিক নহয়। এয়াই আছিল হামাসৰ এক নম্বৰ প্ৰায়ৰিটি। ইজৰাইলক সম্ভৱতঃ এনেকুৱা এখন ছবি হামাসে দিছিল যে হামাস সাজু নহয়, ভাগৰি পৰিছে। কিন্তু ইজৰাইলৰ চকুত ধূলি দিয়ে দুটা বছৰে সকলোখিনি চলিয়েই আছিলে। ক'ৰবাত যদি এনেকুৱা এটা ঠাইত হামাসৰ যোদ্ধাক ট্ৰেইনিং দিয়া হৈছিলে, হামাসৰ মিলিটেণ্টছক ট্ৰেইনিং দিয়া হৈছিলে, ক'ৰবাত এই সন্ত্ৰাসবাদী সংগঠনটোৱে আন ক'ৰবাত এনেকুৱা এটা কাম কৰিছিল যে তাত কাৰো সন্দেহেই হোৱা নাছিল যে এই ট্ৰেইনিং চলিছে ইজৰাইলৰ ওপৰত আক্ৰমণ কৰিবলৈ, আৰু সেই আক্ৰমণ এটা নিৰ্দিষ্ট দিনত একেলগে কৰিব আৰু এটা বৃহৎ পৰ্যায়ত সন্ত্ৰাসবাদী সংগঠনটোৱে কৰিব। আৰু আনকি জানেনে এই যে ট্ৰেইনিংবোৰ চলিছিল, কেনেকৈ গোটেই ডেমো ট্ৰেইনিং চলা হৈছিল, মক ট্ৰেইনিং এটা চলিছিলে, সম্পূৰ্ণৰূপে এনেকুৱা এটা ব্যৱস্থা কৰি লৈছিল যে এখন যেন ইজৰাইলৰ নাগৰিকৰ এখন ছেটেলমেণ্ট, এটা ইজৰাইলী নাগৰিকৰ বসতি, তেনেকুৱা ধৰণৰ এটা পৰিৱেশ এটা বনাই লৈছিলে হামাসে। আৰু তাৰ পিছত তাত কেনেকৈ এজন এজন হামাসৰ মিলিটেণ্ট গৈ সোমাব, তাৰপিছত কেনেকৈ সেই সন্ত্ৰাসবাদী সংগঠনটোৱে আক্ৰমণ কৰিব, কোনফালেৰে আক্ৰমণ কৰিব, কেনেকৈ তাত পণবন্দী কৰি ল'ব, কেনেকৈ অপহৰণ কৰিব, এইখিনিৰ প্ৰতিটো মুহূৰ্তৰ মক ড্ৰিলৰ সৈতে ক'ৰবাত শেষ মুহূৰ্তলৈকে হেনো তাত এই ধৰণৰ এটা প্ৰস্তুতি চলিছিল, সেইখিনি কথাও পোহৰলৈ আহিছে। আৰু এই গোটেইখিনিৰ ক'ৰবাত ভিডিঅ'ও বনাই লৈছিল হামাসে। আৰু যিদিনা ইজৰাইলৰ ওপৰত ভয়ংকৰ আক্ৰমণ হামাসে কৰিলে, সেইদিনা ইজৰাইলত বন্ধ আছিলে, তেওঁলোকৰ ধৰ্মীয় বন্ধৰ কাৰ্যসূচী, আৰু তাত অতৰ্কিতে আক্ৰমণ চলিল, ইমান বৃহৎ পৰ্যায়ত চলিল যে এতিয়া যুদ্ধ ভয়ংকৰ হাৰত আৰম্ভ হৈছে। আৰু তাত কিমানজনে ইতিমধ্যে প্ৰাণ হেৰুৱাইছে, কিমানজন এতিয়াও হামাসৰ হাতত বন্দী হৈ আছে। আৰু এই যে গোটেইবোৰ প্ৰশিক্ষণ গাজাতেই হামাসে কৰি আছিল, ক'ৰবাত ইজৰাইলে গম পোৱা নাছিল নেকি, নে দেখিও আচলতে কিমান গভীৰ হ'ব পাৰে এই গোটেই পৰিস্থিতি, সেয়া অনুধাৱন, সেয়া অনুমানেই কৰিব নোৱাৰিলে। প্ৰশ্নবোৰ আছে, প্ৰশ্নবোৰ হয়তো পৰৱৰ্তী সময়ছোৱাত সোধা হ'ব বিভিন্ন পৰ্যায়ত, যে ইজৰাইলে দেখিও নেদেখিলে, নে দেখিও ইজৰাইলে ধৰিবই নোৱাৰিলে। এইখিনি সময়ছোৱাত আচলতে ইজৰাইলীসকলক বা ইজৰাইলৰ সেনাবাহিনীক, ইজৰাইলৰ চৰকাৰক এই ধৰণৰ এটা ইম্প্ৰেশ্যন গাজাত হামাসে দিবলৈ বিচাৰিছিলে যে হামাসে গাজাৰ যিসকল লোক বা তাত বসবাস কৰা লোকসকলৰ, তেওঁলোকে যাতে ইজৰাইলৰ বৰ্ডাৰ পাৰ হৈ, ফেন্সিং পাৰ হৈ তেওঁলোকে যাতে চাকৰি কৰিব পাৰে, যাতে তেওঁলোকৰ ইনকামৰ চ'ৰ্চ অব্যাহত থাকে, উপাৰ্জন যাতে তেওঁলোকে কৰিব পাৰে, এইখিনিৰ ওপৰত হামাসে অধিক গুৰুত্ব দি আছে। আৰু তাৰ ওপৰতেই আচলতে হামাসে যেন এতিয়া ফ'কাছ কৰি আছে, তেনেকুৱা ধৰণৰ এটা এখন ছবি ইজৰাইলক দিবলৈ হামাসে বিচাৰিছিল, য'ত ক'ৰবাত নহয় ক'ৰবাত এই দুটা বছৰত হামাস সফল হ'ল।
আৰু সম্ভৱতঃ ইজৰাইলে ইয়া ভাবি থাকিল যে যিহেতু গাজাৰ পৰা লোকে আহি ইয়াত উপাৰ্জন কৰিবলৈ পাৰিছে, অকণমান ষ্টেবিলিটি আহিছে, হয়তো এটা শান্ত পৰিৱেশ এটা এতিয়া বিৰাজমান। এনেকুৱা ধৰণৰ হয়তো কাল্পনিক এখন ছবি ভাবি থাকিল ইজৰাইলে আৰু তলে তলে এই 2001 চনৰ এটা ভয়াবহ আক্ৰমণ বা সংঘৰ্ষৰ পিছত, ইজৰাইল হামাছৰ সংঘৰ্ষৰ পিছত হামাছ একেবাৰে এই তলে তলে এইখিনি কাম হামাছে আগবঢ়াই লৈ গৈ থাকিল সম্পূৰ্ণ গোপনীয়তা অৱলম্বন কৰি। আনকি জানেনে, এই দুটা বছৰত আৰম্ভণিতে কৈছোঁ যে হামাছে মিলিটাৰী প্লেন ইজৰাইলৰ বিৰুদ্ধে, হামাছে তেনেকুৱা কোনো ধৰণৰ বিশেষ সংঘাতপূৰ্ণ কাম কৰা নাছিল আৰু ইয়াৰ আঁৰত কি হ'ব পাৰে সেয়া নিশ্চয়কৈ এতিয়া পোহৰলৈ আহিছে। কিন্তু এইখিনিৰ বাবে হামাছে আনকি নিজৰ যিবোৰ সমৰ্থক আছে সমৰ্থকৰ পৰাই কেতিয়াবা সমালোচিত হৈছিল। বহুতে হামাছৰ যি উদ্দেশ্য এই উদ্দেশ্যৰ ওপৰত প্ৰশ্ন কৰিবলৈও আৰম্ভ কৰিছিল, কিন্তু সেয়া এখন ছবিহে আছিল পুনৰ কৈছোঁ। আৰু ইজৰাইলৰ কথা যদি কোৱা যায়, ইজৰাইল যথেষ্ট এখন শক্তিধৰ এখন দেশ, প্ৰতিৰক্ষা ইজৰাইলৰ যথেষ্ট শক্তিশালী। ইজৰাইলে সম্ভৱতঃ ভাবি থাকিল যে সকলোখিনি নিয়ন্ত্ৰণ লৈছে, কণ্ট্ৰল কৰি আছে সকলোখিনি, আৰু তেনেকৈ হয়তো এটাৰ পিছত এটা দিন পাৰ হৈছিলে ইজৰাইলে ধৰিব নোৱাৰাকেই। সেইবাবে হামাছৰ এই এক বৃহৎ সফলতা, হামাছে এই ধৰণৰ এটা হত্যালীলা ধ্বংসযজ্ঞ এটা চলাবলৈ সক্ষম হ'ল। হামাছৰ এই গোটেই অপাৰেশ্যনটো চাৰিটা ভাগত বিভক্ত হামাছে কৰি লৈছিল, পৰিকল্পনা সেই ধৰণে কৰা হৈছিল। এবাৰ হামাছে আক্ৰমণ আৰম্ভ কৰিলে আকাশৰ পৰা যেন ইজৰাইলৰ আকাশত যেন বৰষুণ হৈছিল ৰকেটৰ, কেইবা হাজাৰৰো ৰকেট নিক্ষেপ কৰা হৈছিল হামাছৰ ফালৰ পৰা, আৰু সেই ইমান বৃহৎ পৰিমাণৰ অস্ত্ৰ শস্ত্ৰ ক'ত আহিল, কোনে সহায় কৰিলে, ইয়াত ইৰাণৰ কিবা সহায় আছে নেকি, এইবোৰ প্ৰশ্ন উত্থাপন হৈছে, থাকি যাব এইবোৰ প্ৰশ্ন। কিন্তু সেই শনিবাৰে পোৱাটোৰ পৰাই ইজৰাইলত এতিয়া এটা ভয়াৱহ পৰিস্থিতি হয়। ইজৰাইলে প্ৰত্যাক্ৰমণ কৰিছে, কিন্তু সেই প্ৰত্যাক্ৰমণৰ মাজতো ইজৰাইলে নিজৰ মানুহ বহুখিনি হেৰুৱাবলগীয়া হৈছে সন্ত্ৰাসবাদী সংগঠন হামাছৰ এই আক্ৰমণৰ ফলত, হামাছে এই ভাৰত এটা আক্ৰমণ কৰাৰ ফলত। আৰু ইয়াৰ মাজতো হামাছৰ আচলতে ক'বলৈ গ'লে ইজৰাইলৰ যিমানেই এক্সপাৰ্টিজ নাথাকক কিয়, হামাছে যেন এক প্ৰকাৰ এই গোটেইখিনি প্লেনিং কৰোঁতে এই দুবছৰ যি ধৰি প্লেনিং কৰি আছিল ইয়াৰ বাবে যেন খাতিৰে কৰা নাছিল ইজৰাইলক। সম্ভৱতঃ হামাছে যিমান কল্পনা কৰিছিল, যিমান হয়তো সম্ভাৱনা আছিল হামাছৰ, তাতকৈ হয়তো বহু গুণে হামাছ সফল হৈ গ'ল। কিয়নো ইজৰাইলী ইণ্টেলিজেঞ্চ ক'ৰবাত ফেইলিয়াৰ হৈছিলে, বিফল হৈছিলে, আৰু আনহাতে হামাছে দুবছৰ তলে তলে পৰিকল্পনা কৰি কৰি এটা সময়ত এই গোটেই পৰিকল্পনাখিনি কাৰ্যক্ষেত্ৰত পৰিণত কৰি পেলাইছিলে। যি নহওক, এই ধৰণে এই দুটা বছৰৰ ইজৰাইলক চল চাতুৰিৰে আঁতৰাই ৰখা, ইজৰাইলৰ চকুত ধূলি দি হামাছে এটা ইজৰাইলৰ ওপৰত ভয়ংকৰ ধ্বংসলীলা হত্যালীলা চলাবলৈ সক্ষম হ'ল ঠিকেই। কিন্তু এতিয়া ইজৰাইলে এতিয়া এক প্ৰকাৰ জঁপিয়াই পৰিছে গাজা। গাজাত হামাছৰ প্ৰতিটো ঘাটিক ইজৰাইলে টাৰ্গেট কৰিছে আৰু এনেকুৱা এটা পণ লৈছে যে সম্পূৰ্ণৰূপে এই সন্ত্ৰাসবাদী সংগঠন হামাছক নিষিদ্ধ কৰিব।